আমাৰ নেক্সট কুৱেশ্যনটো কি দিছে নেক্সট কুৱেশ্যনটো দিয়া আছে যে যদি cot থিটা ইকুৱেল টু 7/8 হয় তেন্তে 1 প্লাছ সাইন থিটা হোল ইনটু 1 মাইনাছ সাইন থিটা ডিভাইড বাই 1 প্লাছ কস থিটা হোল ইনটু 1 মাইনাছ কস থিটা কি হ'ব তো সলভ কৰাৰ আগতে আমি সৰু চাইডত ট্ৰাইংগল ড্ৰ কৰি লওঁ ঠিক আছে এই ট্ৰাইংগলটোত এই এংগলটো মোক কিনিছোঁ থিটা কাৰণ cot A B C একো দিয়া নাই ইয়াত কি হৈছে cot থিটা দিয়া আছে কিন্তু কোনোবা এটা এংগল আমি কি লৈছোঁ থিটা লৈ লৈছোঁ মই তলটো লৈছোঁ ঠিক আছে আৰু এইটো নাম দিলোঁ A B C এতিয়া কি দিয়া আছে এইটো লিখি লোৱা দিয়া আছে cot থিটা ইকুৱেলছ টু 7/8 আৰু আমি জানো যে কটৰ অনুপাতটো কি হয় পি বি পি এইচ বি পি বাই বিটো কাৰ কাৰণে হয় টেন থিটাৰ কাৰণে যদি পি বাই বি টেন থিটাৰ কাৰণে হয় কট থিটাৰ কাৰণে কি হ'ব বি বাই পি হ'ব মানে 7/8 ইয়াতে তোমাৰ থিটাৰ পৰা যদি আমি চাব যাওঁ থিটাটো ক'ত আছে এৰ ওচৰত তো যিটো বাহুত থিটা আছে সেইটো হ'ব তোমাৰ ভূমি তো মানে বিটো হৈ গ'ল তোমাৰ এ বি আৰু পি লম্ব কি হ'ব লম্বটো হৈছে বি চি ইকুৱেল 7k/8k আমি কি পালোঁ এ বি ইকুৱেল 7k আৰু বি চি ইকুৱেলছ 8k এ বি হ'ল তোমাৰ 7k বি চি 8k নহয় জানো এতিয়া চোৱা আমি কি কৰিলোঁ দুটা বাহুৱে আমি গম পালোঁ আমি এই ছাইডটো উলিয়াব পাৰিব লাগিব হয়নে এই ছাইডটো আমি উলিয়াম এতিয়া চাবা এই ছাইডটো কেনেকৈ উলিয়াম পাইথাগোৰাছৰ সূত্ৰমতে সেইটো কি আছিল যে অতিভুজৰ স্কুৱেৰ বাকী দুটা ছাইডৰ স্কুৱেৰৰ যোগফলৰ সমান এটা আমি এ বিটো পালোঁ 7k হোল স্কুৱেৰ প্লাছ 8k হোল স্কুৱেৰ হয়নে তো 749 হ'ব এইটো 8 স্কুৱেৰ 64k ঠিক আছে এতিয়া যদি প্লাছ কৰোঁ আমি কি পাম 113k স্কুৱেৰ যদি এ চি স্কুৱেৰ 113k স্কুৱেৰ হয় তো এ চি কি হ'ব এ চি হ'ব √113k স্কুৱেৰ মানে √113k হয়নে তো আমি কি পালোঁ এ বি আমি গম পাইছিলোঁ আগতে 7k বি চি 8k আৰু এ চি √113k এতিয়া আমি উলিয়াব কি লাগে 1 প্লাছ সাইন থিটা হ'ল ইনটু 1 মাইনাছ সাইন থিটা এই গোটেইটো আমি সলভ কৰিব লাগিব এতিয়া চাওঁ আচোন কেনেকৈ সলভ কৰিম তো আমি লিখিম 1 প্লাছ সাইন থিটা হোল ইনটু 1 মাইনাছ সাইন থিটা ডিভাইড বাই 1 প্লাছ কছ থিটা 1 মাইনাছ কছ থিটা ইয়াত আমি দেখিব পাইছোঁ যে 1 প্লাছ সাইন থিটা 1 মাইনাছ সাইন থিটা ছেইম বস্তুটোৱে খালি এবাৰ প্লাছ আছে এবাৰ মাইনাছ আছে তোমালোকে ক্লাছ 8-9ত এটা সৰু আইডেণ্টিটি পাইছিলা আইডেণ্টিটিটো কি আছিল যে যদি এ প্লাছ বি হোল ইনটু এ মাইনাছ বি হয় আমি কি লিখিব পাৰোঁ এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ বুলি লিখিব পাৰোঁ মানে ছেইম নম্বৰ খালি মাজত এবাৰ প্লাছ এবাৰ মাইনাছ তো এইটো মিলিছে বস্তুৰ লগত আইডেণ্টিটিৰ লগত এ প্লাছ বি হোল ইনটু এ মাইনাছ বি লগত কি হ'ব এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ তো আমি কি লিখিব পাৰোঁ 1 স্কুৱেৰ মাইনাছ সাইন থিটা স্কুৱেৰ যদি 1টোক আমি এ বুলি ভাবোঁ আৰু সাইন থিটাটোক বি তো এই ফৰ্মুলাটোৰ মতে কি হ'ব এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ নেক্সট আমি কি পালোঁ এ প্লাছ বি এ মাইনাছ বি এইটো ছেইম এ প্লাছ বি এ মাইনাছ বিতে আহি আছে আমি কি লিখোঁ এ স্কুৱেৰ মাইনাছ কছ থিটা স্কুৱেৰ হয়নে এ স্কুৱেৰ মাইনাছ সাইন থিটা স্কুৱেৰ এ স্কুৱেৰ মাইনাছ কছ থিটা স্কুৱেৰ এতিয়া কি হৈ আছে 1 মাইনাছ আমি কি ল'ব লাগে সাইন থিটা উলিয়াব লাগিব সাইন থিটা কি হয় সাইন থিটা হয় পি বাই এইচ ইয়াতে পিটো কিমান তোমাৰ 8k আৰু এইচটো এইচ আমি কিমান পাইছিলোঁ √113k কে দি কে কেঞ্চেল আমি ল'লোঁ 8/113 আমি ইয়াত পাম 8/113 হোল স্কুৱেৰ ঠিক তেনেদৰে 1 মাইনাছ কছ থিটাৰ কাৰণে কি হয় বি বাই এইচ কছ থিটাৰ কাৰণে কি হ'ব ইয়াত হ'ব বি বাই এইচ আৰু ইয়াতে বিৰ ভেলুটো কি বি তোমাৰ কি আছে 7k তো কে আছে কে কেঞ্চেল ওপৰত কি থাকিব 7/√13 তো 7/√113 হোল স্কুৱেৰ বোলা এতিয়া আমি এইটো সলভ কৰিম এটা চোৱা 1 মাইনাছ 8ৰ স্কুৱেৰ হ'ব 64 ৰুট স্কুৱেৰ কেঞ্চেল তলত থাকিল 113 আকৌ 1 মাইনাছ 7 স্কুৱেৰ হৈছে 49 ৰুট স্কুৱেৰ কেঞ্চেল 113 থাকি গ'ল নহয় জানো তাৰপিছত চোৱা
এটা যদি এলচিএম লওঁ 113 এটা হ'ব 113 minus 64 হ'ব 113 minus 49 113 আৰু এইটো বস্তু দুটা কেঞ্চেল হৈ গ'ল আমি কি পালোঁ এতিয়া 113 minus 64 113 minus 64 আমি পালোঁ 49 আৰু 113 minus 49 আমি কি পাম 64 হয়নে আমি আনসাৰ কি পালোঁ 49/64 নহয় জানো এতিয়া আমি চাওঁ নেক্সট পাৰ্টটো আমাৰ কি দিয়া আছে তো নেক্সট পাৰ্টত আমাৰ উলিয়াব দিছে cos square theta ঠিক আছে তো আমি জানো যে cot theta আমাৰ কি আছে 7/8 যদি cot theta 7/8 হয় তো cot square theta কি হ'ব cot square theta হ'ব 7/8 whole square তো আমি আনসাৰটো কি পাম 49/64 হয়নে এটা একদম সিম্পল আছিলে চব দিয়া তোমালোকক